আপোনাৰ ক'ব গ'লে ভগৱান আছে, আৰু যোৰহাটত যিটো ঘটনা দেখিলে যে এজন বৃদ্ধক সহায় কৰিবলৈ গৈ আমাৰ ছাত্ৰ সন্থাৰ এজন নেতাক আমি হেৰুৱাবলগীয়া হ'ল, আৰু সেই অভিযুক্তৰ যিজন কালো গুণ্ডা, এটা ডকাইত আৰু গুণ্ডা, তাৰ পুলিচৰ গাড়ীৰ চেপাত মৃত হৈছে। এইটো ভগৱানৰ বিচাৰ। আৰু এটা কথা, এনেকৈ বিচাৰটো হোৱাৰ কাৰণে ভগৱানক ধন্যবাদ দিছোঁ। লগতে আমি এটাহে বিচাৰোঁ যে আদালতৰ কাঠগড়াত দোষীয়ে ফাঁচীৰ শাস্তিটো পাব লাগে। আৰু ফাষ্টটেগ বুলি কয় হয়, কিন্তু আমি অভিনীল বা ঝংকাৰৰ ক্ষেত্ৰত দেখিছোঁ যে ফাষ্টটেগটোৰ অৰ্থটো তাত ৰখাগৈ নাই। তে এই ক্ষেত্ৰতো তেনেকুৱা হ'ব নেকি, তেনেকুৱা এটা প্ৰশ্ন আহি পৰিছে। তে ফাষ্টটেগ মানে ফাষ্টটেগেই হ'ব লাগে, এমাহৰ ভিতৰতে ন্যায় দান কৰি ফাঁচীৰ ব্যৱস্থা কৰিব লাগে দোষীক, আৰু তেতিয়াহে দ্বিতীয় এবাৰ এনেকুৱা ঘটনা হোৱাৰ পৰা আমি ৰক্ষা পৰিম, আৰু যোৰহাট হওক বা অসমবাসী আমি বাচি থাকিব পাৰিম আৰু লজ্জানত নহওঁ অসমবাসী কেতিয়াও। আপোনাৰ ক'ব গ'লে ভগৱান আছে, আৰু যোৰহাটত যিটো ঘটনা দেখিলে যে এজন বৃদ্ধক সহায় কৰিবলৈ গৈ আমাৰ ছাত্ৰ সন্থাৰ এজন নেতাক আমি হেৰুৱাবলগীয়া হ'ল, আৰু সেই অভিযুক্তৰ যিজন কালো গুণ্ডা, এটা ডকাইত আৰু গুণ্ডা, তাৰ পুলিচৰ গাড়ীৰ চেপাত মৃত হৈছে। এইটো ভগৱানৰ বিচাৰ। আৰু এটা কথা, এনেকৈ বিচাৰটো হোৱাৰ কাৰণে ভগৱানক ধন্যবাদ দিছোঁ। লগতে আমি এটাহে বিচাৰোঁ যে আদালতৰ কাঠগড়াত দোষীয়ে ফাঁচীৰ শাস্তিটো পাব লাগে। আৰু ফাষ্টটেগ বুলি কয় হয়, কিন্তু আমি অভিনীল বা ঝংকাৰৰ ক্ষেত্ৰত দেখিছোঁ যে ফাষ্টটেগটোৰ অৰ্থটো তাত ৰখাগৈ নাই। তে এই ক্ষেত্ৰতো তেনেকুৱা হ'ব নেকি, তেনেকুৱা এটা প্ৰশ্ন আহি পৰিছে। তে ফাষ্টটেগ মানে ফাষ্টটেগেই হ'ব লাগে, এমাহৰ ভিতৰতে ন্যায় দান কৰি ফাঁচীৰ ব্যৱস্থা কৰিব লাগে দোষীক, আৰু তেতিয়াহে দ্বিতীয় এবাৰ এনেকুৱা ঘটনা হোৱাৰ পৰা আমি ৰক্ষা পৰিম, আৰু যোৰহাট হওক বা অসমবাসী আমি বাচি থাকিব পাৰিম আৰু লজ্জানত নহওঁ অসমবাসী কেতিয়াও। আপোনাৰ ক'ব গ'লে ভগৱান আছে, আৰু যোৰহাটত যিটো ঘটনা দেখিলে যে এজন বৃদ্ধক সহায় কৰিবলৈ গৈ আমাৰ ছাত্ৰ সন্থাৰ এজন নেতাক আমি হেৰুৱাবলগীয়া হ'ল, আৰু সেই অভিযুক্তৰ যিজন কালো গুণ্ডা, এটা ডকাইত আৰু গুণ্ডা, তাৰ পুলিচৰ গাড়ীৰ চেপাত মৃত হৈছে। এইটো ভগৱানৰ বিচাৰ। আৰু এটা কথা, এনেকৈ বিচাৰটো হোৱাৰ কাৰণে ভগৱানক ধন্যবাদ দিছোঁ। লগতে আমি এটাহে বিচাৰোঁ যে আদালতৰ কাঠগড়াত দোষীয়ে ফাঁচীৰ শাস্তিটো পাব লাগে। আৰু ফাষ্টটেগ বুলি কয় হয়, কিন্তু আমি অভিনীল বা ঝংকাৰৰ ক্ষেত্ৰত দেখিছোঁ যে ফাষ্টটেগটোৰ অৰ্থটো তাত ৰখাগৈ নাই। তে এই ক্ষেত্ৰতো তেনেকুৱা হ'ব নেকি, তেনেকুৱা এটা প্ৰশ্ন আহি পৰিছে। তে ফাষ্টটেগ মানে ফাষ্টটেগেই হ'ব লাগে, এমাহৰ ভিতৰতে ন্যায় দান কৰি ফাঁচীৰ ব্যৱস্থা কৰিব লাগে দোষীক, আৰু তেতিয়াহে দ্বিতীয় এবাৰ এনেকুৱা ঘটনা হোৱাৰ পৰা আমি ৰক্ষা পৰিম, আৰু যোৰহাট হওক বা অসমবাসী আমি বাচি থাকিব পাৰিম আৰু লজ্জানত নহওঁ